বন্ধুসকল, পুনৰ সংঘটিত হৈছে এক হৃদয়বিদাৰক ঘটনা। দুই ককাই ভাইৰ মাজত চলি থকা আইনী যুঁজৰ ফলত ককায়েকে ভায়েকৰ হৈ পৰিল শত্ৰু। সম্পত্তি লালসাৰ বাবে ককায়েকে ভায়েকৰ ওপৰত আইনী যুঁজত জিকি ঘৰ দুৱাৰ ভাঙি পৰিয়ালটিক কৰিলে অঘৰী। দুই কণমানি কাটৰ মিনতিও নুশুনিলে নিজৰ নিদয়ী বৰদেউতাকে। যোনে মানে আমাৰ পৰা মাটিখিনি এতিয়া ল'লে বৰ্তমান, তেওঁৰ নাম কমলা পাটোৱাৰী। মানে আগতে মাটিৰ কেছটো চলি আছিল, কিন্তু মানে কোনো নটিচ অহা নাই আমাৰ যে মানে ঘৰ ভাঙিব আজি, সেনেকুৱা কোনো ধৰণৰ আমি নটিচ পোৱা নাই, একো গমেই নাপাওঁ। হঠাতে আজি আহিছে আৰু ঘৰটো পূৰা ভাঙি পেলাই চুৰমাৰ কৰি পেলালে। এতিয়া সি ল'ৰাটো ক্লাছ টেনত পঢ়ে, সি তেওঁ ক'ত থাকিব, সি কি পঢ়িব? আৰু এনেকুৱা নহয় যে মামাই নিজে মানে এতিয়া ঘৰটো পতককে বনাব পাৰিব, তেওঁ দিন হাজিৰা কৰা মানুহ, কিবাকে চলি আছে, এসাঁজ একদিন কাম কৰি পেলাই এসাঁজ খাই, এনেকুৱা মানুহ। এতিয়া চৰকাৰক এটাই আহ্বান জনাম, আপোনালোকে যাতে এইটো ইনভেষ্টিগেশ্যন কিবা অলপ কৰি আমাক অকণমান হ'লেও সহায় কৰে, আৰু পৰিয়ালটোক যাতে অকণমান সকাহ দিয়ে। কাৰণ তেওঁলোকৰ দুটা বাচ্চা, সৰু ল'ৰাটো ক্লাছ ফ'ৰত পঢ়ে আৰু সি এইবাৰ মেট্ৰিক দিব। এই মেট্ৰিক দিয়া ল'ৰাটোক এতিয়া আমি ক'ত পঢ়িবৰ কাৰণে তাক ক'ত জেগা দিম? বৰ্তমান ঘৰ ভাঙি চুৰমাৰ হৈ গ'ল, এতিয়া তেওঁলোকৰ থকা অকণমান জেগা নাই, তেওঁলোকে এতিয়া ক'ত থাকিব, কি কৰিব? আপোনালোকে কি কৰে, কি ব্যৱস্থা কৰি দিয়ে দিয়ক। মোৰ নাম শ্ৰী ফণীধৰ পাটোৱাৰী, গাঁও বৰকা।